কাইলৈ বিশ্বৰখনিকৰ বিশ্বকৰ্মা পূজা। চৌদিশে বিশ্বকৰ্মা পূজাৰ ব্যাপক আয়োজন। মহানগৰীটো বিশ্বখনিকৰ বিশ্বকৰ্মা পূজাৰ উৎসাহ। পূজাৰ উপাচাৰেৰে ভৰিছে মহানগৰীৰ বজাৰ। শাৰী শাৰীকৈ মাথো বিশ্বৰ খনিকৰৰ প্ৰতিমা। এয়া গুৱাহাটী মহানগৰীৰ গণেশগুৰিৰ বজাৰৰ দৃশ্য। মাজত মাথো আৰু কেইটামান মুহূৰ্ত। ভাদ আৰু আহিনৰ সংক্ৰান্তিৰ দিনা সমগ্ৰ দেশজুৰি পালন কৰা হ'ব বিশ্বৰ খনিকৰ বিশ্বকৰ্মা পূজা। বিশ্বৰ খনিকৰক আৰাধনা কৰিবলৈ বুলি চৌদিশে এতিয়া চলিছে ব্যাপক প্ৰস্তুতি। কলকাতাৰ পৰাও হয় আৰু ফেঞ্চি বজাৰৰ পৰাও অনা যায়। এইটো আপোনাৰ 250 টকাৰ পৰা আছে, 250 টকাৰ পৰা আপোনাৰ 30-40 টকালৈকে আছে। পূজাৰ নানা সামগ্ৰী উপাচাৰেৰে এতিয়া ভৰি পৰিছে মহানগৰৰ বিপণী আৰু বজাৰসমূহ। ব্যুৰো ৰিপৰ্ট, DY365।